Pragjyotica. Ahokson as a Pragjyotica Vitorot Okonman Humaikin a silo a Pragjyotica Nuki. Sutiko Zodima Kobozao, Pragjyotica Ahon Sorkari Dukanhoi, Aru Yate a Homer Bibin not Holua Hompot Kisuman Bikri Korahoi. দেউতা হাতৰ মাথাত জিবিলাক আমি জাপি হৰুতে দেখিছিলোঁ হেইবিলা জাপি এতিয়া এই শ্ব'ৰুমত বা কাৰোবাৰ ড্ৰয়িং ৰুমতহে দেখা পোৱা যায় আৰু ভয়থেলি অষ্টমীত আমাৰ দেউতাহঁতে এনেকুৱা জাপিবোৰ কিনিছিল আৰু আমিও লগতে চাব গৈছিলোঁ বাৰু Bizeli ba pahar murar এই যে ছাতিবোৰ আজিকালি বিশেষভাৱে ডৰা ধৰতে কিন দেখা পোৱা যায় সকলোৱে দেখিছেই চাগে আৰু এইবিলাক গামোচাৰ কাপোৰেৰে বনোৱা হৈছে এইখিনি কি হয় ব্ল্যাংকেট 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 এটো বুৱায়ে হয় না হ্যাঁ কৰ পৰা আনিছে এটো এবিলা হোজাই হোজাইৰ ফালে বুৱে নেকি এইটো এটা লাইটৰ ডিজাইন এনেকে ওলোমাই রাখিব পাৰি বারান্দাত ওলোমালে ধুনিয়া দেখিব আজিকালি প্লাষ্টিকৰ ইউজ কৰি কৰি মানুহে এবিলাক ইউজ কৰিব পাহৰিয়ে গৈছে সম্পূৰ্ণ বাহৰ হয় দামো বেছি নহয় বাহৰে বাতি এইটো সব কাপোৰ গানিয়া দিয়ে ইয়াতে ভৰাই থব পাৰি কিছুমান আমি প্লাষ্টিকৰ ইউজ কৰোঁ ন এই যে মুঢ়াবিলাক লিখিছে পেটৰ মুঢ়া এই পেটৰ মুঢ়াবিলাকৰ ভিতৰত এটা আছে প্ৰকাণ্ড ডাঙৰ মুঢ়া লিখিছে একেলগে চাৰি চাৰি পাঁচজন বহিব পাৰিব ইমান ডাঙৰ মুঢ়া হয় ৰাজা মহাৰাজাই যে বিচিছিল এনেকুৱাকে সেনেকুৱা ফেন হয় গৰম পৰিছে না জুন জুলাইৰ মাহ আহিছে গৰমত বেটাৰ হ'ব আৰু এটা দেখাই দি আছে এইটো আমাৰ লাঠিও আছে লাঠিডালে ধৰি ধুনীয়াকে এইবিলাক গোটেই মহৰ শিং নে মহৰ শিং অৰিজিনেল অৰিজিনেল অৰিজিনেল
এতিয়া হল বাহি বাহি বাহিটো বিভিন্ন প্ৰকাৰৰ থাকে গুটেখিনি আছে নেকি মানে ক্লাসিকেল বিলা হ্যাঁ সকলো বিলা ক্লাসিকেল ক্লাসিকেল হয় ক্লাসিকেল এ বি সি এ হল গগনা এই গুটেই বিলাক যে যিমানখিনি ষ্টক আছে সেইখিনি হেৰি আমাৰ অসমৰ পৰা হেনা নাই বাহিৰৰ পৰা অসমৰ বিভিন্ন জেগাৰ যেনে নলবাৰী বৰপেটা তেজপুৰ আৰু নগাঁও গোলাঘাট বিভিন্ন অসমৰ থলুৱাবিলাক সেই হাতে বনোৱা হস্তশিল্প বাঁহ বেতৰ সামগ্ৰী ভালেই মানে কি অসমীয়া গোটেইখিনি বস্তু ইয়াতে পাম মানে পোৱা যায় আৰু ঠিক তেনেকৈ এইবিলাক গহনা আছে আমাৰ সেই নগাঁৱত নগাঁৱৰ পৰা আনে অনা হয় এইবিলাক অৰ্ডাৰ ঠিক আমি তেনেকে আমাক লোৱা নাযায় কিন্তু মানে এভেইলেবল আমাৰ ষ্টক থাকে আৰু ইয়াত যিখিনি এমপ্লয়ী থকা গৈছে কিমানমান এমপ্লয় আছে ইয়াতে আমাৰ ইয়াতে 22 জনমান আছে গোটেইখিনি গভৰ্ণমেণ্টৰে নে মানুহে আজিকালি ভগৱানৰ ফটো অলপ পাহৰিয়ে গ'ল হয়নে এই গোটেইখিনি বাঁহৰ নেকি আৰু তাৰ ওপৰত এইটো আচ্ছা ফ্ৰেমটো কাঠৰ কি ধুনীয়াকে তৈয়াৰ কৰিছে ইয়াতে জাষ্ট কালাৰ লগোৱা আছে হয় এইটো ফুলদানি কৰাৰ কাৰণে লৈছে ন ফুলদানি দাদা আপুনি ইয়াৰে এমপ্লয় নেকি এই ষ্টকবিলাক ক'ৰ পৰা আহে বৰপেটা নলবাৰী মানে আমাৰ থলুৱাই হয় ন সেইটো কাৰখানাটো কি চৰকাৰী নেকি থুলমাদেলি এক্সট্ৰাকেও কিনিব পাৰি মানে থুলমাদেলিও আছে নে এইবিলাক হ'ল আমাৰ লেডিজ বেগ হেণ্ডবেগ আসাম গভর্নমেন্ট মার্কেটিং কর্পোরেশনের একটা অনুষ্ঠান প্রাগজ্যোতিকা আসাম এম্পোরিয়াম এই জে এন বি রোড আম্বারিত আছে এড্রেসটি হল আম্বারি গুয়াহাটি এক আছে বহুত ঠাইত আছে আপনার দিল্লিত আছে কলিকাতাতো আছে আমার আপার আসামতো আছে এনেকা চলি আছে তো আজিলৈ ভিডিঅ'টো সামৰিছোঁ।